everyone, welcome to Aprin's Pathshala. আশা কৰোঁ আপোনালোকৰ ADRE 15 ছেপ্টেম্বৰৰ এক্সামটো ভাল হৈছে আৰু আপোনালোকে চাগে ফুল জোশত 29 ছেপ্টেম্বৰৰ বাবে প্ৰিপাৰেচন চলাই আছে। সো হে প্ৰিপাৰেচনৰ মাজতে মই আপোনালোকৰ বাবে এটা ভাল খবৰ লৈ আহিছো। আপোনালোকে সবে গম পাইছে চাগে ৰেলৱে NTPC নোটিফিকেশন আউট হৈছে আৰু সবতছে ভাল খবৰটো হ'ল কি এবাৰ ৰেলৱেৰ এক্সাম আমি অসমীয়া মাধ্যমতো দিব পাৰিম। সো যেহেতু আমি ADRE কাৰণে ইমান প্ৰিপাৰেচন কৰিয়ে আছো আৰু ৰেলৱেৰ সিলেবাস হক বা ADRE সিলেবাস হক অলমোস্ট সেমে হয়। সো মই ভাবো এবাৰ ম্যাক্সিমাম ষ্টুডেন্টে অসমৰ পৰা ৰেলৱে কাৰণে এপ্লাই কৰিব লাগে আৰু দেখা গৈছে কি সেন্ট্ৰেল গভৰ্নমেন্টৰ যিমান জবছ ওলাই SSC হক ৰেলৱে হক আমাৰ অসমৰ ষ্টুডেন্টে বহুত কম পাৰ্টিসিপেট কৰে বা এপ্লাই কৰে। সো যেহেতু এবাৰ অসমীয়া মাধ্যমতো আহিব আৰু আপোনালোকে ADRE কাৰণে অলৰেডি প্ৰিপাৰেচন কৰিয়ে আছে। সো আপোনালোকৰ হাতত যথেষ্টখিনি সময়ও আছে। সো সবে এটো পৰীক্ষা এপ্লাই কৰিব লাগে। সো এই ভিডিওটোত মই আজি আপোনালোকক কম কি পোষ্ট আছে, সিলেবাস কেনেকুৱা, এজ কিমান, কেনেকুৱা প্যাটাৰ্ন হয়। সো সকলোখিনি তথ্য আপোনালোকে এই ভিডিওটো পা লাভ কৰিব পাৰিব। সো আহক ভিডিওটো আমি আৰম্ভ কৰোঁ। এয়া হল RRB NTPCৰ এক্সাম সামাৰী। মই আপোনালোকৰ বাবে RRB পৰীক্ষাটো কি হয়নো কি কথা এটা প্ৰথমতে সামাৰী দি লওঁ, তাৰ পিছত আমি ডিটেইলত ডিসকাস কৰিম। সো প্ৰথমতে NTPC মানে হল নন টেকনিক্যাল পপুলাৰ ক্যাটাগৰিজ। সো RRB এক্সামটো কোনে পাতে ৰেলৱে ৰিক্ৰুটমেন্ট বোৰ্ডে পাতে। মেইনলি জব ৰোল দুটা ক্যাটাগৰিত আছে, গ্ৰেজুৱেট লেভেল আৰু আন্ডাৰ গ্ৰেজুৱেট লেভেল। সো এতিয়া গ্ৰেজুৱেট লেভেলৰ যোনটো মই আজি ডিসকাস কৰিম হেতু গ্ৰেজুৱেট লেভেলৰ পোষ্টখিনি। সো কোনখিনি পোষ্ট আছে আমি ডিটেইলছত চাম আৰু আন্ডাৰ গ্ৰেজুৱেট লেভেলৰো থাকে। সো এটো এডভাৰটাইজমেন্ট নাম্বাৰটো কি হয় এটো দিয়া আছে। জব লোকেশন এক্ৰছ ইন্ডিয়া হয়, ভাৰতৰ বিভিন্ন স্থানত হয় আৰু জোন ওয়াইজ সিলেক্ট কৰিব পাৰি। গুৱাহাটী জোনো আছে, সো অসমৰখিনিয়ে গুৱাহাটী জোনো সিলেক্ট কৰিব পাৰে নহলে বেলেগ জোনো কোনবাই বিচাৰিলে সিলেক্ট কৰিব পাৰে। সো টোটাল ভ্যাকেন্সি মেইনলি কিমান ওলাইছে গ্ৰেজুৱেট লেভেলৰ 8113 আৰু আন্ডাৰ গ্ৰেজুৱেট মানে হাই সেকেন্ডাৰী পাছৰ কাৰণে 3445। অনলাইন আপোনালোকে এপ্লাই কৰিব লাগিব। এপ্লাই কৰা ডেট গ্ৰেজুৱেটৰ কাৰণে অলৰেডি অনলাইন পোৰ্টেল খোল খাইছে 14 ছেপ্টেম্বৰৰ পৰা চলি আছে অনলাইন ফৰ্ম ফিলআপ 13 অক্টোবৰলৈকে হ'ব আৰু আন্ডাৰ গ্ৰেজুৱেটৰ 21 ছেপ্টেম্বৰৰ পৰা অৰ্থাৎ কাইলৈ পৰা হ'ব। সো নোটিফিকেশন আহিব 21 ছেপ্টেম্বৰৰ পৰা 20 অক্টোবৰ। সো কোৱালিফিকেশন দিয়া আছে দুটা ষ্টেজত হ'ব। হাই সেকেন্ডাৰী কাৰণে 12 পাস লাগিব আৰু গ্ৰেজুৱেট লেভেলৰ কাৰণে এনি গ্ৰেজুৱেট whether আৰ্টছ হক সায়েন্স হক কমাৰ্চ হক হেতু একো কথা নাই, জাস্ট গ্ৰেজুৱেট হলে হল। এজ লিমিটৰ কথাও আমি পাতিম। সো আৰু সিলেকশনৰ যোনখিনি স্টেজেস আছে CBT 1 2 এবোৰ কি হয়, স্কিল টেষ্ট কি হয়, সো এইখিনি কথাও আমি নেক্সট চাই গৈ থাকিম। সো এটো আমাৰ যোনটো গ্ৰেজুৱেট লেভেলৰ অফিচিয়েল নোটিফিকেশন হয়। সো এখন হয় অফিচিয়েল নোটিফিকেশন। ডেট অফ পাবলিকেশন কেতিয়া পাবলিশ হৈছে 13 ছেপ্টেম্বৰ 2024 আৰু অনলাইন এপ্লিকেশন কেতিয়া পা স্টাৰ্ট হৈছে 14 ছেপ্টেম্বৰৰ পৰা আৰু এটো কেতিয়ালৈকে চলিব 13 অক্টোবৰলৈকে। সো 13 অক্টোবৰ ৰাতি 11টা লৈকে দেখিছে 12টা বজালৈকে আৰু 23.59 আৱাৰ্স ৰাতি 12টা বজাত বন্ধ হৈ যাব। তো তাৰ আগতে আমি অনলাইন ফৰ্ম ফিলআপ কৰিব লাগিব। তাৰ পিছত কি কৈছে ডেট ফৰ ফিজ পেমেন্ট আফটাৰ ক্লোজিং ডেট 13 তাৰিখৰ পিছতো আপোনালোকে ফিজ জমা দিব পাৰিব 14 আৰু 15 তাৰিখে। কিন্তু আগতে জমা ফৰ্ম ফিলআপ কৰোতে জমা দি দিয়াই ভাল, ইমান লাষ্টলৈ থাকিব নালাগে। আৰু ডেট ফৰ মডিফিকেশন উইন্ডো কিবা যদি কাৰেকশন কৰিব থাকে কিবা যদি প্ৰবলেম হয় সো 16 to 25 অক্টোবৰ দিয়া আছে ডেট। আমি যেতিয়া ফৰ্ম ফিলআপ কৰিম তেতিয়া আমি এটা জোন সিলেক্ট কৰিব লাগিব, মানে আমি কোনটো জোনৰ কাৰণে এপ্লাই কৰি আছো। সো যিমানখিনি ভ্যাকেন্সি ওলাইছে 8113 কৈছিলো অল ওভাৰ ইন্ডিয়া জব কৰিব পাৰিব। সো বেলেগ বেলেগ জোন ওয়াইজ আছে। সো আপুনি কোনটো জোনত প্ৰিফাৰ কৰে সেই জোনটো সিলেক্ট কৰিব লাগিব। সো আমি যদি চাও আমাৰ গুৱাহাটীত যোনটো আপোনালোকে যদি অসমৰ বাবে এপ্লাই কৰিব বিচাৰে RRB গুৱাহাটীটো সিলেক্ট কৰিব লাগিব। তাৰ টোটাল পোষ্ট ওলাইছে 516টা। তাৰে ভিতৰত আনৰিজাৰ্ভ 213টা, SC 74, ST 38, OBC 140 আৰু EWS ৰ 51টা আছে। আৰু সবতছে বেছি পোষ্ট কোট ওলাইছে RRB কলকাতাত। কোনবাই যদি বিচাৰে RRB কলকাতাত এপ্লাই কৰিব বিচাৰিছো বুলি সো RRB কলকাতা সিলেক্ট কৰিলে হল, তাত এপ্লাই কৰিব পাৰিব। তেতিয়া ওয়েস্ট বেংগলৰ এৰিয়া মানে জব আপোনালোকে পাব তাত। আৰু এনেকুৱা জোনো থাকে কিছুমানত যত কাট অফটো কম থাকে। সো হেতু তেনেকুৱা জোনো সিলেক্ট কৰিব পাৰে। তো হেতু আমি ষ্টাডি কৰিব লাগিব কোনটো জোনত কিমান কাট অফ আহিছিলে লাষ্ট ইয়াৰ।
সো জোন ওয়াইজ কোনটো জোন আপোনালোকৰ হিচাপত কিছুমানৰ এনেকুৱা হয় জোন জায়গাতে হওক মই চাকৰি কৰি ল'ব পাৰিম সো তেওঁলোকে চাব পাৰে কোনটো জোনত কাট অফ কম আহিছে তো সেই জোনটো এপ্লাই কৰিব পাৰে সেইটো জোনত এক্সাম দিব পাৰে আৰু যোনখিনিয়ে অসমতে থাকিব বিচাৰিছে আৰআৰবি গুৱাহাটী সিলেক্ট কৰিব লাগিব সো নেক্সট চাও আমি এজ লিমিটটো এবাৰ ভাল খবৰ এটা কি হৈছে কোভিডৰ কাৰণে ৰেলৱেজে 3 ইয়াৰ্ছৰ এজ ৰিলেক্সেশ্যন দিছে আগতে আনৰিজাৰ্ভ কেটেগৰীত 18 পৰা 33 ইয়াৰ্ছ দেখিছেনে 18 পৰা 33 ইয়াৰ্ছ এজ গ্ৰুপৰ ষ্টুডেণ্টছখিনিয়ে এপ্লাই কৰিব পাৰে কিন্তু এবাৰ 18 পৰা 36 ইয়াৰ্ছ সো এইটো ওৱান টাইম অপৰচুনিটি হয় আমাৰ কাৰণে এইটো বহুত ভাল অপৰচুনিটি সো বহুত মানুহে এপ্লাই কৰিব পাৰিব এজটো বঢ়াইছে আৰু এইটো এবাৰহে হৈছে সো নেক্সট বাৰত যে হ'ব একো গ্যাৰান্টি নাই এবাৰ কোভিডৰ কাৰণে এইটো দিয়া গৈছে 18 to 36 ইয়াৰ্ছ আৰু মই এইটো আনৰিজাৰ্ভ কেটেগৰীৰ কথা কৈ আছো এসসি এসটি কাৰণে আৰু বাঢ়িব ওবিসি কাৰণেও বাঢ়িব এইটো সো আমি এইটো চাও আৰু এইটো ডেটটো কেতিয়া ল'ব ডেট অফ বাৰ্থটো 1/1/2025 মতে ল'ব সো কি কৈছে গ্ৰেজুৱেট লেভেলৰ কাৰণে এজ গ্ৰুপটো 18 to 36 কৈছে আৰু যোনটো আপাৰ লিমিট অফ ডেট অফ বাৰ্থ মানে 2/1/1989 পিছত যাৰ যাৰ জন্ম হৈছে তেওঁলোকে এইটো পৰীক্ষাৰ কাৰণে এপ্লাই কৰিব পাৰিব ধৰি লওক কাবাৰ 31 ডিসেম্বৰ 1988 যদি জন্ম হৈছে তেওঁ তেনেহলে এপ্লাই কৰিব নোৱাৰে তাৰ পিছত 2 জানুৱাৰী 1989 জন্ম হৈছে বা তাতকে পিছত যদি হৈছে তেওঁলোকে এপ্লাই কৰিব পাৰিব এটো আনৰিজাৰ্ভ বা ইডব্লিউএছ কেটেগৰী কথা মই কৈ আছো ওবিসি কেটেগৰীৰ কাৰণে 2/1/1986 সো যাৰ জন্ম 2 জানুৱাৰী 1986 ৰ পিছত হৈছে বা হেন্নাখন হৈছে তো তেওঁলোকে এপ্লাই কৰিব পাৰিব তাতকে আগৰখিনি এপ্লাই কৰিব নোৱাৰে এসসি এসটি কাৰণে হেতু আপাৰ এজ লিমিটটো হ'ল 2 জানুৱাৰী 1984 আৰু লোৱাৰটো 1 জানুৱাৰী 2007 সো যাৰ কোনবা যদি 2 জানুৱাৰী 2007 হৈছে তেওঁলোকে এপ্লাই কৰিব নোৱাৰে 1 জানুৱাৰী বা 2006 লৈকে যাৰ জন্ম হৈছে মানে 31 ডিসেম্বৰ 2006 যদি কাবাৰ জন্ম হৈছে তেওঁলোকেও পাৰিব কিন্তু যদি কাবাৰ 2 জানুৱাৰী 2007 জন্ম হৈছে তেওঁলোকে এপ্লাই কৰিব নোৱাৰে সো এটো লোৱাৰ লিমিটটো কথা কৈ আছো সো আমি চাও নেক্সট সব ওবিসি কাৰণে আৰু 3 ইয়াৰ্ছ মানে জেনাৰেলৰ কাৰণে যদি 18 to 33 হয় ওবিসি কাৰণে আৰু 36 ইয়াৰ্ছ হয় ওবিসি কাৰণে 18 to 39 হ'ব এসসি এসটি কাৰণে ঠিক তেনে ধৰণে 5 ইয়াৰ্ছ আৰু এড কৰিছে সো এক্স সাৰ্ভিসমেনৰ কাৰণেও আছে সো এইখিনি বেলেগ বেলেগ কেটেগৰী বেলেগ বেলেগ এজ ৰিলেক্সেশ্যন দিয়া আছে যোনটো আপোনালোকে অফিচিয়েল নোটিফিকেশনত পাই যাব সো এবাৰ ফিজটো চাও এক্সামিনেশন ফিজটো কিমান সো যোনটো আনৰিজাৰ্ভ কেটেগৰী আছে বা যাৰ যাৰ কনসেশন নাই তেওঁলোকে কিমান দিব লাগিব 500 रुपीस দিব লাগিব আৰু যাৰ কনসেশন আছে পিডব্লিউবিডি হক ফিমেল ট্ৰান্সজেন্ডাৰ এসসি এসটি মাইনৰিটি কমিউনিটিজ তেওঁলোকে কিমান দিব লাগিব 250 रुपीस কিন্তু এটো গুটেটো এমাউন্ট আপোনালোকে ফৰ্ম ফিল আপ কৰোতেহে দিব লাগিব যেতিয়া আপোনালোকে ফাৰ্স্ট ষ্টেজ পৰীক্ষাৰ ফাৰ্স্ট ষ্টেজটো আপোনালোকে এপিয়াৰ কৰিব তেতিয়া আপোনালোকৰ বেংক একাউন্টত 400 এটা ৰিটাৰ্ন কৰি দিয়া যাব যোনটো জেনাৰেল কেটেগৰী কথা কৈ আছো আনৰিজাৰ্ভ কেটেগৰী আৰু যোনখিনি 250 रुपीस দিয়া তেওঁলোকৰ 250 रुपीस টোৱে ৰিটাৰ্ন কৰি দিয়া যাব খালি এটা বেংক চাৰ্জ এটা ডিডাক্ট কৰিব পাৰি ডিডাক্টিং বেংক চাৰ্জেস বুলি দিয়া আছে সো অলমোস্ট যোনখিনি কাৰণে কনসেশন আছে মানে এসসি এসটি হক ইডব্লিউএস হক বা ট্ৰান্সজেন্ডাৰ ফিমেল যোন তেওঁলোকৰ কাৰণে এটো ফ্ৰীয়ে হ'ব আৰু বাকিখিনিও কাৰণে বহুত কম 100 টকা এটা হেতুনো কিমান ফিজ হয় হয় নাই বহুত কম পইচা হয় সো আমি বহুত কম ফিজত এই পৰীক্ষাটো আমি এপিয়াৰ কৰিব পাৰিম আৰু আপোনালোকে ফৰ্ম ফিল আপ কৰোতে এটা কথা চাব আপোনালোকে নিজৰ ইউপিআই বা নেট বেংকিং ওপা কৰিলে ভাল হয় তেতিয়া এমাউন্টটো লগালক তালে ডিডাক্ট ৰিটাৰ্ন হৈ আহি যাব কিন্তু যদি আপোনালোকে বিচাৰে কি বেলেগ এটা একাউন্টত হে পইচাটো আহিব লাগে সো ফৰ্ম ফিল আপ কৰোতে তাৰ ডিটেইলছখিনি আমি দিব লাগিব কোনটো একাউন্টত আপোনালোকে পইচাটো ৰিফান্ড পাব বিচাৰে কিন্তু ৰিফান্ড কেতিয়া পাব যেতিয়া আপোনালোকে ফাৰ্স্ট ষ্টেজটো দিব সো এটো এটা বহুত কম ফিজত পৰীক্ষা আমি দিবগে পাৰো সো আমি ট্রাই কৰিব পাৰো যেহেতু অসমীয়াত আহিব পেপাৰখন আমি অলৰেডি এডিআৰই কাৰণে প্ৰিপাৰেচন কৰিয়ে আছো ফিজু জাস্ট ফিমেলছৰ কাৰণেটো নাই ফিমেলছ হক এসসি এসটি হক বা মাইনৰিটি কমিউনিটিজ তেওঁলোকৰ কাৰণে ফিজ নাই বুলি আমি ধৰিব পাৰো আৰু বাকিখিনিৰ কাৰণে 100 টকা বা 110-20 টকা কিবা এটা হ'ব সো মিনিমাম চাৰ্জ হয় হেতু সো হেতু দিয়াত একো আপত্তি নাথাকিব সো মই ভাবো হেনে সবে এক্সামটো কাৰণে এটলিষ্ট এপ্লাই কৰি বহিব লাগে এক্সামটো কেনেকুৱা হয় আমি দি চাব লাগে সো নেক্সট আমি চাও কি পোষ্ট আছে
সো আপোনালোকে দেখিছে পাঁচটা পোষ্ট গ্ৰেজুৱেট লেভেলৰ কাৰণে এতিয়া ওলাইছে সদ্যহতে চিফ কমাৰ্চিয়েল কাম টিকেট সুপাৰভাইজাৰ ষ্টেচন মাষ্টাৰ গুডছ ট্ৰেইন মেনেজাৰ জুনিয়ৰ একাউণ্টছ এছিষ্টেণ্ট কাম টাইপিষ্ট আৰু সিনিয়ৰ ক্লাৰ্ক কাম টাইপিষ্ট সো সবতে কি লাগিব ডিগ্ৰী হলে হল জাস্ট গ্ৰেজুৱেট হলে হল মই কৈছোৱে আগতে whether আৰ্টছ সায়েন্স কমাৰ্চ ইঞ্জিনিয়াৰিং কথা নাই গ্ৰেজুৱেট ডিগ্ৰী এটা থাকিলে হল খালি আপোনালোকে 13 তাৰিখ যোনটো 13 অক্টোবৰ লাষ্ট ডেট হয় তেতিয়ালৈকে আপোনালোকৰ হাতত গ্ৰেজুৱেচনৰ সাৰ্টিফিকেট বা ডিগ্ৰীটো থাকিব লাগিব গ্ৰেজুৱেচন মানে লাষ্ট ইয়াৰ হয় ফাইনেল ইয়াৰত হয় হেতু হলে নহব ডিগ্ৰীটো আপোনালোকৰ হাতত থাকিব লাগিব তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু এই দুটা পোষ্ট যোনটো 4 আৰু 5 নম্বৰৰ পোষ্টত আমি দেখিছো ইয়াত কি লাগিব টাইপিং টেষ্ট দেখিছে ডিগ্ৰী ফ্ৰম ৰিকগনাইজড ইউনিভাৰ্চিটি অৰ ইটস ইকুইভেলেন্ট টাইপিং প্ৰফিচিয়েন্সি ইন ইংলিছ আৰু হিন্দী অন কম্পিউটাৰ সো টাইপিং টেষ্ট এটা হ'ব কম্পিউটাৰত ইংলিছ আৰু হিন্দীত আৰু এটো পোষ্টটো টাইপিং টেষ্ট এটা হ'ব বাকি যোনটো এটো গুডছ ট্ৰেইন মেনেজাৰ আছে আৰু চিফ কমাৰ্চিয়েল টিকেট সুপাৰভাইজাৰ সো এইগিটা পোষ্টত কি হ'ব আপোনালোকে জাস্ট দুটা এক্সাম দিলে হ'ব CBT 1 আৰু CBT 2 তাৰ পিছত আপোনালোকৰ সিলেকশন হৈ যাব কিন্তু যোনটো ষ্টেচন মাষ্টাৰ আছে তাত আৰু এটা CBAT বুলি আৰু এটা এক্সাম দিব লাগে হেতু এপ্টিটিউড বেসড টেষ্ট হয় আৰু এই দুটাত CBT 1 2 দিয়াৰ পিছত টাইপিং টেষ্টটো দিব লাগিব মই ভাবো আপোনালোকে এটো পোষ্টৰ কাৰণেও এপ্লাই কৰিব পাৰে এটো প্ৰেফাৰেন্স দিব পাৰে যেহেতু টাইপিংত কম্পিটিশনটো অকমান কম হ'ব আপোনালোকে যদি এতিয়া পায় এতিয়াও সময় আছে পৰীক্ষালে আৰু টাইপিং স্পীডটো কিমান লাগিব ইংলিছৰ কাৰণে মই কৈ আছো 30 ওয়াৰ্ডছ পাৰ মিনিট লাগিব সো আপোনালোকে যদি এতিয়া পা সদায় আধা ঘণ্টাও যদি কম্পিউটাৰত প্ৰেক্টিস কৰে 6 মাহ মান সময় আছে টাইপিং টেষ্ট হ'বলে সো আপোনালোকে ইজিলি হেতু ক্র্যাক কৰিব পাৰিব আৰু ইয়াত কাট অফও মোৰ হিচাপত কম যাব সকে সো আমি এগিটা পোষ্টৰ কাৰণে এনেকনে এপ্লাই কৰিব পাৰো আৰু বাকিখিনি পোষ্টও আছে ইয়াত আমি এতিয়া চাও পে বেন্ডটো দিয়া আছে বেসিক পেটো 35400 যোনটো কিন্তু আমি যদি চাও যোনটো লেভেল ইন 7th CPC মতে যদি 6th ফেজত আছে তেতিয়া হলে আপোনালোকৰ এক্সপেক্টেড স্যালাৰি ৰেলৱেত হুমাই পেলাই 65000 বুলি আমি ধৰিব পাৰো ফুল এটোটো বেসিক পে হয় টোটালটো মই কৈ আছো 65000 এপ্ৰক্সিমেটলি কৈ আছো হা মই আৰু যোনটো 5th পে বেণ্ডত আছে তাৰ কাৰণে স্যালাৰি আমি এক্সপেক্ট কৰিব পাৰো 55 to 60,000 আৰু এটো বহুত এটা ভাল স্যালাৰি হয় আৰু ৰেলৱেত আৰু এটা ভাল কথা আছে এটো আমি 12 মাহৰ কাৰণে নহয় 13 মাহৰ কাৰণে স্যালাৰি পাও 13 মান্থস এবছৰত 12 মাহ থাকে আমি দিৱালীত ডাবল পাও বোনাস পাও সো 13 মান্থসৰ কাৰণে আমি ৰেলৱেত স্যালাৰি পাও আৰু বহুতখিনি ফেসিলিটিজ আছে আপোনালোকে জানে ৰেলৱেত আপোনালোকে ফ্ৰী কে ট্ৰেভেলও কৰিব পাৰে কোৱাৰ্টাৰ পায় সো বহুতখিনি ফেসিলিটিজ থাকে সেন্ট্ৰেল গভৰ্নমেন্টৰ জব হয় বহুত সিকিউৰড হয় সো মই ভাবো হিনে এপ্লাই কৰিব লাগে নেক্সট আমি চাও ডিটেইলছত কিমান কোনটো পোষ্টত কিমান ভ্যাকেন্সি আছে কি আছে আমি চাও যোনটো চিফ কমাৰ্চিয়েল কাম টিকেট সুপাৰভাইজাৰ হেতুত কিমান আছে 1736 টা পোষ্ট আছে এটো তাৰ পিছত ষ্টেচন মাষ্টাৰ এটো এজ এ হোল সব জোনক মিলাই পেলাই দিয়া আছে ষ্টেচন মাষ্টাৰৰ কিমান আছে 994 গুডছ ট্ৰেইন মেনেজাৰ সবতছে বেছি ইয়াতে ভ্যাকেন্সি ওলাইছে 3144 তাৰ পিছত জুনিয়ৰ একাউণ্ট এসিস্টেন্ট কাম টাইপিষ্ট এটো 1507 আৰু সিনিয়ৰ ক্লাৰ্ক কাম টাইপিষ্ট তাত 732 টা পোষ্ট আছে সো এজৰ কথা আমি অলৰেডি পাতিলৈ ইয়াত এজৰ কথা দিয়া আছে আৰু আমি নেক্সট সাম মেডিকেল স্ট্যান্ডাৰ্ডস কি হয় সো এইখিনি আমি নেক্সট চাই যাম কাষ্ট সাৰ্টিফিকেট যোনখিনি আমি ফৰ্ম সাবমিট কৰিব লাগিব সো আমি পৰীক্ষা ফৰ্ম ফিল আপ কৰোতে আমি কাষ্ট সাৰ্টিফিকেট দিব নালাগে সো আমি যদি ইয়াত এটো পঢ়ি চাও ফৰ এভেলিং ৰিজাৰ্ভেশন SC ST OBC ক্যান্ডিডেট শুড ফাৰ্নিশ কাষ্ট সাৰ্টিফিকেট ফ্ৰম কম্পিটেন্ট অথৰিটিজ সো এনেক্সাৰ দিয়া আছে যোনটো অফিচিয়েল নোটিফিকেশন আছে তাত এনেক্সাৰ দিয়া আছে 1 and 2 সো মই অফিচিয়েল নোটিফিকেশনটো ইয়াত আপলোড কৰি দিম আপোনালোকে তাত চাব পাৰিব এট দ্য টাইম অফ ডকুমেন্ট ভেৰিফিকেশনৰ সময়তে আমি কাষ্ট সাৰ্টিফিকেট খন দিব লাগিব আৰু এটা কথা কি the certificate produced shall not be older than 1 year at the time of document verification so আপোনালোকে এতিয়া সাৰ্টিফিকেটৰ কথা ইমান টেনচন লব নালাগে যদি আপোনালোকে পৰীক্ষাটো পাস কৰে তেতিয়া ডকুমেন্ট ভেৰিফিকেশন যেতিয়া কৰিব লাগিব তাৰ আগে আগে আপোনালোকে কাষ্ট সাৰ্টিফিকেটখন বা যোনখন সাৰ্টিফিকেট দিব লাগে এখন উলাই লব পাৰে কিয়কনে এবছৰতকে পুৰণা হ'ব নালাগিব so নেক্সট এটা হল ইয়াত এতিয়া আমি কোনটো
কি স্কিল টেষ্ট কোনটো পোষ্টত লাগিব তো আমি কৈছিলে যোনটো গুডছ ট্ৰেইন মেনেজাৰ আছে তাত একো স্কিল টেষ্ট নালাগে জাষ্ট CBT 1 আৰু CBT 2 দুটা দিলে হৈ গ'ল মেডিকেল হ'ব তাৰপিছত আপোনালোকে চাকৰি পাই যাব নেক্সট যোনটো সিনিয়ৰ ক্লাৰ্ক কাম টাইপিষ্ট তাত টাইপিং স্কিল টেষ্ট থাকিব জুনিয়ৰ একাউণ্ট এছিষ্টেণ্ট কাম টাইপিষ্ট তাত টাইপিং টেষ্ট থাকিব আৰু তাৰপিছত কি থাকিব চিফ কমাৰ্চিয়েল কাম টিকেট ছুপাৰভাইজাৰৰ কাৰণেও একো নাথাকে জাষ্ট ফাৰ্ষ্ট ষ্টেজ CBT হ'ব আৰু ছেকেণ্ড ষ্টেজ CBT হ'ব আৰু যোনটো ষ্টেচন মাষ্টাৰ তাৰ কাৰণে খালি আৰু এটা এক্সাম থাকিব কম্পিউটাৰ বেছ CBAT বুলি কয় কম্পিউটাৰ বেছ এপটিটিউড টেষ্ট আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন এণ্ড মেডিকেল টেষ্ট বাকী সেইখিনিয়ে হ'ব আৰু চ' টাইপিং টেষ্ট দুটা কাৰণে আছে আৰু ষ্টেচন মাষ্টাৰৰ কাৰণে CBAT যোনটো এপটিটিউড টেষ্ট থাকিব চ' আমি ষ্টেজেছ অফ এক্সামটো এবাৰ চাই লওঁ অলৰেডি আমি ডিছকাছ কৰিছোৱে চ' দুটা ষ্টেজ মেইনলি আছে CBT 1 আৰু CBT 2 যোনটো কম্পিউটাৰ বেছ টেষ্ট বুলিও কওঁ আমি CBT 1 আৰু 2 চ' CBT 1 টো কোৱালিফাইং হয় জাষ্ট চ' পৰীক্ষাটো আমি ইয়াৰ মাৰ্কছটো এড নহয় পিছত এইটো জাষ্ট কোৱালিফাইং হয় এলিমিনেট কৰিবলৈ কেণ্ডিডেট যিহেতু বহুতখিনি এপ্লাই কৰে চ' এলিমিনেট কৰিবলৈ এইটো পৰীক্ষা পাতে চ' এইটো ইজিয়ে হয় চ' নেক্সট পাতিব CBT 2 চিলেবাছ অলমষ্ট ছেমেই হয় আমি নেক্সট ডিছকাছ কৰি আছোঁ কি থাকে CBT 1ত CBT 2ত চ' CBT 2ত পা আমাৰ মাৰ্কছখিনি কেলকুলেট কৰিব বা তাৰ মাৰ্কছখিনিহে ল'ব CBT 2 মাৰ্কছখিনি ল'ব তাৰপিছত যোনখিনি ষ্টেচন মাষ্টাৰৰ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ কাৰণে থাকিব CBAT যোনটো এপটিটিউড বেছ টেষ্ট আৰু বাকী টাইপিষ্টৰ দুটা পোষ্ট আছে তেওঁলোকৰ কাৰণে টাইপিং টেষ্ট আছে আৰু তাৰপিছত যোনটো মেডিকেল আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন জাষ্ট সেইকেইটাই প্ৰচেছ হয় চ' এইখিনিয়ে কোৱা আছে ইয়াত আমি যেতিয়া পোষ্টকেইটা চাইছিলোঁ তাৰ এগেইনষ্টত আমি মেডিকেল ষ্টেণ্ডাৰ্ডছ দেখিছিলোঁ A2 A3 B2 C2 চ' সেইখিনি কি হয় আহক আমি চাওঁ ইয়াত চ' A2 যোনটো আছিলে A2 মেডিকেল ষ্টেণ্ডাৰ্ডটো কোনটো পোষ্টৰ কাৰণে আমাক লাগিছিলে ষ্টেচন মাষ্টাৰৰ পোষ্টটোৰ কাৰণে লাগিছিলে আৰু গুডছ এণ্ড ট্ৰেইন মেনেজাৰৰ পোষ্টটোৰ কাৰণে A2 মেডিকেল ষ্টেণ্ডাৰ্ড লাগিছিলে চ' A2 মেডিকেল ষ্টেণ্ডাৰ্ড মানে কি হয় ইয়াত একচুৱেলি ভিজনৰ ওপৰত চকুৰ ওপৰত আমাৰ এইটো টেষ্টটো মেডিকেল ষ্টেণ্ডাৰ্ডছ কিছুমান থাকে চ' ভিজনৰ ওপৰত আমি সেইটো ক্লিয়াৰ কৰিব লাগিব চ' ডিষ্টেঞ্চ ভিজনটো কিমান বুলি কৈছে 6/9 6/9 হ'ব লাগিব আৰু উইদাউট গ্লাছেছ চ' চশমা নথকাকৈ 6/9 6/9 আমাৰ থাকিব লাগিব দুটা চকুতে চ' নেক্সট আছে A3 কিন্তু আমাৰ কোনো পোষ্টত নাই সদ্যহতে হয়তো হাই ছেকেণ্ডেৰী লেভেলৰ যোনখিনি পোষ্ট ওলাব তাত A3 মেডিকেল ষ্টেণ্ডাৰ্ড থাকিব পাৰে আমি তেওঁ বুলি চাই লওঁ A3ত কি থাকিব লাগিব ডিষ্টেঞ্চ ভিজন 6/9 6/9 কিন্তু ইয়াত চশমা পিন্ধি পেলাইও সেইটো ভিজন হ'ব পাৰে বা নিপিন্ধাকেও হ'ব পাৰে নেক্সট থাকিলে B2 যোনটো মেডিকেল ষ্টেণ্ডাৰ্ড আছিলে সেইটো আমাক টিকেট ছুপাৰভাইজাৰৰ যোনটো পোষ্ট আছিলে টিকেট ছুপাৰভাইজাৰৰ সেই পোষ্টটোৰ কাৰণে B2 মেডিকেল ষ্টেণ্ডাৰ্ড লাগিছিলে তাত কি কৈছে ডিষ্টেঞ্চ ভিজনটো 6/9 6/12 হ'ব লাগিব সেইটো একে চশমা থাকাকেও বা নথকাকেও আৰু লাষ্ট যোনটো C2 সেইটো বোথ টাইপিষ্টৰ যোনকেইটা পোষ্ট আছিলে সেইকেইটা পোষ্টৰ কাৰণে C2 লাগিব আৰু এইটো ভিজন একচুৱেলি চবৰে থাকে সেইটো ইমান প্ৰব্লেম হ'ব নালাগে এইটো ডিষ্টেঞ্চ ভিজন 6/12 বাই নীল হ'ব লাগিব উইথ অৰ উইদাউট গ্লাছেছ চ' এইটো ক্ৰাইটেৰিয়াটো অলমষ্ট চবেই পাৰ কৰিয়ে যাব চ' সেইটো ইমান এটা দিগদাৰ নাই ইয়াত চ' এতিয়া চাওঁ আহক ফাৰ্ষ্ট ষ্টেজ CBTত কি থাকিব তাৰ চিলেবাছটো কি হয় চ' এক্সাম ডিউৰেশ্যনটো টাইমটো কিমান হ'ব 90 মিনিটছৰ কাৰণে এক্সাম হ'ব চ' কম্পিউটাৰ বেছ টেষ্ট হ'ব আপোনালোকে পেন এণ্ড পেপাৰ নহয় কম্পিউটাৰত দিব লাগিব পৰীক্ষাটো চ' জেনেৰেল এৱেৰনেছৰ 40টা কুৱেশ্যন আহিব মেথছৰ 30টা কুৱেশ্যন আহিব আৰু জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিঙৰ 30টা কুৱেশ্যন আহিব টোটেল মানে 100টা কুৱেশ্যন আহিব আৰু চবতছে ভাল কথা কি হ'ল যোন ইংলিছত অকণমান উইক হয় বা আমি কওঁ ন অসমীয়া মিডিয়ামত অকণমান আমাৰ দিগদাৰ হয় ইংলিছৰ চ' ইয়াত ইংলিছটো নায়েই চ' আমাৰ কাৰণে স্ক'ৰ কৰিবলৈ বহুত ইজি হ'ব জেনেৰেল এৱেৰনেছ মেথমেটিক্স আৰু জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিঙৰ ওপৰত অকল প্ৰশ্ন আহিব টোটেল 100টা প্ৰশ্ন আৰু যোনখিনি PWBD কেণ্ডিডেটছ আছে তেওঁলোকৰ কাৰণে 120টা 120 মিনিট তেওঁলোকক দিয়া যাব আৰু ইয়াত খালি নেগেটিভ মাৰ্কিং আছে 1/3 মাৰ্কছ ডিডাক্ট কৰিব নেক্সট চাওঁ আমি ইয়াৰ চিলেবাছটো চ' আমি ADREৰ কাৰণে যোনখিনি পঢ়িছোঁ অলমষ্ট ছেইম চিলেবাছে হয় আপোনালোকে ডিটেইলছত চাই ল'বও পাৰে চ' মেথছৰ কাৰণে কি আছে এইখিনি নাম্বাৰ ছিষ্টেম ডেচিমেল LCM HCF টাইম ডিষ্টেঞ্চ চিম্পল কম্পাউণ্ড ইণ্টাৰেষ্ট যোনখিনি আমি অলৰেডি পঢ়িছোৱে চ' এইখিনি মেথছৰ চিলেবাছ ইয়াত জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিঙৰ কোনখিনি দিয়া আছে যোনখিনি ৰিজনিঙৰ কাৰণে আহে
ইয়াত ডিটেইলছত দিয়া আছে আপোনালোকে টপিক ওয়াইজও পঢ়িব পাৰে সিলেবাস ওয়াইজ ফলো কৰিবলৈ কি হয় তেতিয়া আমি প্ৰত্যেকটো টপিকে আমি ধুনিয়াকৈ ইয়াত যেহেতু সিলেবাসটো ভালকৈ দিয়া আছে ডিটেইলত দিয়া আছে কোনখিনি আহিব পাৰে সো আমি সেই টপিকটো উঠাই আমি যদি প্ৰেক্টিছ কৰোঁ আমি ভালকৈ এক্সামটো ক্লিয়াৰ কৰিব পাৰিম আমাৰ কি হৈছিলে এডিআৰিত জাস্ট এজ এ হোল দিয়া আছিলে জেনাৰেল ষ্টাডিজ আহিব ডিটেইলছত দিয়া নাছিলে কিন্তু ম্যাথছ আহিব বুলি কিন্তু ইয়াত সক আপোনালোকে ডিটেইলছত কোনগিটা টপিক আছে হেগিটা দিয়া আছে সো হেখিনি ওপৰত প্ৰিপাৰেচন কৰি গলে হ'ব তো জেনাৰেল অ্যাৱেৰনেছৰো ইয়াত গোটেই টপিকছখিনি কোৱা আছে যোনে ফাৰ্স্ট স্টেজটো ক্লিয়াৰ কৰিব তো তেওঁলোকে সেকেন্ড স্টেজ সিবিটি দিবলৈ পাব আৰু শৰ্টলিষ্ট কিমান হ'ব দেখিছেনে 15 টাইমছ মানে যদি আমাৰ 8000 পোষ্টটো আমি যদি ধৰো তাৰ 15 টাইমছ ষ্টুডেন্টছক মাতিব মানে ধৰি লওক 1,20,000 সো 1,20,000 ষ্টুডেন্টছক সিবিটি 2 দিবলৈ কল কৰা যাব সো ফাৰ্স্ট স্টেজটো যোনটো আছিল এটো জাস্ট কোৱালিফাইং আছিল মই কৈছিলো সেকেন্ড স্টেজটো বাহে আমাৰ মাৰ্কসটো কাউন্ট কৰা যাব সো ইয়াত আমি চাও ইয়াৰো এক্সাম ডিউৰেচন 90 হয় কিন্তু কোৱেশ্চন খিনি যোনখিনি আছে হেখিনি কোৱেশ্চনৰ সংখ্যাখিনি বঢ়াই দিয়া গৈছে ইয়াত জেনাৰেল অ্যাৱেৰনেছৰ 50 টা আহিব ম্যাথমেটিক্সৰ 35 টা আৰু জেনাৰেল ইন্টেলিজেন্স এন্ড ৰিজনিংৰ 35 টা মানে টোটাল 120 টা প্ৰশ্ন আহিব কিন্তু সময় 90 মিনিটত কিন্তু সিবিটি 1ত কিমান আছিল 100 টা প্ৰশ্ন 90 মিনিটত ইয়াত 120 টা প্ৰশ্ন 90 মিনিটত সো আমাৰ যোনটো স্পিডটো আমি বঢ়াব লাগিব প্ৰেক্টিস কৰিব লাগিব স্পিডত আমি কৰিব পাৰিব লাগিব তেতিয়া আমি ভাল মাৰ্কস স্কোৰ কৰিব পাৰিম ইয়াৰো সিলেবাসটো চাও সিবিটি 1ৰ নিচিনা সেমে হয় ইয়াৰো সিলেবাস হ'ব পাৰে পৰীক্ষাৰ লেভেলটো অকলপ টান হ'ব সিবিটি 1তকে সিবিটি 2 টো কিন্তু সিলেবাসটো অলমোস্ট একে হয় আপোনালোকে ইয়াৰ পৰা চাই ল'ব পাৰিব টাইপিং স্কিল টেষ্ট সো টাইপিং স্কিল টেষ্ট যোনটো টাইপিষ্টৰ পোষ্ট দুটা আসলে মই কৈছিলো হে দুটা পোষ্টত টাইপিং স্কিল টেষ্ট লাগিব সো ইয়াত কিমান কৈছে the candidate should be able to type 30 words per minute মই কৈছিলো ইংলিশত 30 words per minute আৰু হিন্দীত 25 words per minute in hindi so english আৰু hindi দুটাতে আমি টাইপিং টেষ্ট দিব পাৰো সো ইংলিশত যদি আমি টাইপিং টেষ্ট দিও 30 words per minute হ'ব লাগিব আৰু হিন্দীত হলে 25 words per minute on personal computer আপোনালোকে প্ৰেক্টিস কৰি চাব পাৰে without editing tools and spell check facility for guideline for those who appear for typing এটো হিন্দী কাৰণে কৈছে ক্ৰুটি ডেফ কোনগিটা সফটওয়্যাৰ ইউজ কৰিব পাৰে সো টাইপিং টেষ্টৰ কাৰণে আমি ইংলিশটোৱে মেইনলি সাকে ফোকাস কৰিম 30 words per minute হ'ব পাৰে আৰু যেহেতু এগিটা পোষ্টত কম্পিটিশনটো অকমান কম থাকিব পাৰে মানুহে বহুতে ভাবিব কি মইটো টাইপিং নোৱাৰো সো এপ্লাই নকৰিব পাৰে তো আপোনালোকে কি কৰিব পাৰে এতিয়া পাই মই কিন্তু আগতেও কৈছো এতিয়া পাই অলপ প্ৰেক্টিস কৰক যেহেতু টাইপিংৰ কাৰণে মানে সময় আছে টাইপিং টেষ্ট দিবলৈ ছমাহ মানটো এটলিষ্ট সময় আছে যেহেতু পৰীক্ষা আমাৰ সাকে ফেব্ৰুৱাৰী বা মাৰ্চৰ ভিতৰত হ'ব সো আমাৰ ওচৰত সময় থাকিব টাইপিং টেষ্টৰ কাৰণে সো এই 6 মান্থসো যদি আমি আধা ঘণ্টাকেও প্ৰেক্টিস কৰো 30 words per minute টো একো টান বস্তু নহয় হেতু ইজিলি ক্ৰেক কৰি ল'ব পাৰিব আৰু জবটো সিকিউৰ কৰিবলৈ পাবলে ভাল হ'ব So last choice of exam language so মই প্ৰথমতে কৈছিলো ইংলিশ টো থাকিবই বাই ডিফল্ট থাকে আৰু আপোনালোকে নিজৰ ল্যাঙ্গুৱেজ এটা চুজ কৰিব পাৰে আৰু এবাৰ যেহেতু সবতছে ভাল কথা হৈছে অসমীয়া আসামিজ এক নম্বৰতে দিয়া আছে অসমীয়া ল্যাঙ্গুৱেজ তো আমি এক্সামটো দিব পাৰিম সো এটো এটা বহুত ভাল খবৰ সো মই ভাবো ম্যাক্সিমাম ষ্টুডেন্টছে আমাৰ অসমৰ পৰা এবাৰ এপ্লাই কৰিব পৰীক্ষাটো যেহেতু অসমীয়াটো আহিব পেপাৰখন হেতু আমাৰ ওচৰত এটা এক্সকিউজ নাই কি অসমীয়াত নাহে আমি আমাৰ দিগদাৰ হয় সো অসমীয়াটো আহিব আৰু অলৰেডি যেহেতু এডিআৰি কাৰণে অলমোস্ট অসমৰ ম্যাক্সিমাম ষ্টুডেন্টছে এপ্লাই প্ৰিপাৰেচন চলাই আছে সো আৰু অলপ যদি কষ্ট কৰে ৰেলৱে এক্সামও আমি ক্লিয়াৰ কৰিব পাৰিম সো বেলেগ ষ্টেটৰ মানুহে আহি প্লাইনো অসমৰ পোষ্ট গিটা কেলে ল'ব লাগে আমি কষ্ট কৰি পেলাই হেতু চাকৰি লবলৈ ট্ৰাই কৰিব লাগে যেহেতু সেন্ট্ৰেল গভৰ্নমেন্টৰ জব হয় বহুতখিনি ফেসিলিটিজ আমি পাম দেখিছে আপোনালোকে স্যালাৰি স্ট্ৰাকচাৰটো বহুত ভাল হয় আৰু সবতছে ভাল কথা হল অসমীয়াত আহিব পেপাৰ আৰু এবাৰ এজৰো ৰিল্যাক্সেশন আছে মানে 18 to 36 ইয়াৰ্স সো 36 ইয়াৰ্স বয়স হোৱালৈকে মানুহে এতিয়া এবাৰ এক্সাম দিব পাৰিব নেক্সট বাৰৰ হেতু চান্স নেপাবও পাৰে সো মই আশা কৰো সবে এক্সামটো কাৰণে অন্তত ফৰ্মখন ফিল আপ কৰিব এক্সামটো এপিয়াৰ হৈ চাব যেহেতু ফিজটো বহুত কম মই অলৰেডি কলুৱে আপোনালোকক ফিজটো বহুত কম হয় সো আপোনালোকে যদি বিচাৰে মই ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগে তাৰ ওপৰত ভিডিও বনাব লাগে তেনে হলে কমেন্ট সেকশনত জনাব মোক আপোনালোকে মই তেতিয়া তাৰ ওপৰটো ভিডিও লৈ আনিম সো আশা কৰো আপোনালোকৰ ভিডিওটো ভাল লাগিলে আপোনালোকে ভালকে বুজি পালে আৰু কিবা যদি ডাউট থাকে আপোনালোকে কমেন্ট সেকশনত মোক জনাব সো আজিলে আহো
Keep learning, keep studying. Namaskar.